Hello student, first of all I welcome all of you to this accountancy class. So today in this video we are going to solve the practical number 3. So let's start the video. So this is the question. So in this question we are going to solve the profit and loss appropriation account, partner's capital account as well as the partner's current account. So ami koba paru je ei question tut ami partners appropriation account, partners capital account aru current account er bikhoye alochona korim. So ami agor video gita already discuss kori aisu je what is fixed capital method and what is fluctuating capital method. So ami already duta practical korilu, duta te ami fixed capital method aru fluctuating capital method under kori aisu. So aji iyat ami notun eta topic concept hikim jetia neki partners bilake कि है तेउलोकर जेतु कैपिटल हे कैपिटल टू एडजस्ट करे दैट मींस जेतु कैपिटल टू चेंज करे. ओके सो आई फर्स्ट क्वेश्चन टू साइलौ तार पिसर आमी बुझिम की करिबला क्वेश्चन टू. ओके सो एक्स एंड वाई वर पार्टनर्स इन ए फर्म एंड शेयरिंग प्रॉफिट एंड लॉस ऑफ प्रॉफिट एंड लॉस इन द रेशियो ऑफ 3:2. सो एक्स वाई कि दुजन पार्टनर है एखन फर्मर पार्टनरशिप फर्मर ताते की कैसे पार्टनार्स कीजर जी प्रफिट शेयरिंग रेसियो है 3:2 बुली कैसे. ओके 3:2 नेक्स्ट ऑन 1/1/2016 दैट इज 1 January 2016 देयर फिक्स्ड कैपिटल वेयर 3 lakhs एंड 2,50,000. सो कि हल जैसे 1 January 2016 फिक्स्ड कैपिटल आसे क्वेश्चन मेन्शन कर दी डायरेक्टली जो फिक्स्ड कैपिटल बुली कैसे दैट मीन्स ये क्वेश्चन तो आम अंडर फिक्स्ड कैपिटल मेथड लगे. सो फिक्स कैपिटल बुली कोई से 3 lakhs एंड 2,50,000 रेस्पेक्टिवली. सो एक्स वाई एक्स 3 lakhs और वाई 2,50,000 कैपिटल आसे. नेक्स्ट कि कैसे ऑन 1/7/2016 दैट मीन्स 6 months पिछत 1/7/2016 दे डिसाइडेड दैट देयर टोटल कैपिटल फिक्स्ड माने टोटल फिक्स्ड कैपिटल किमान हो शुड बी 6 lakhs. कि हल 1/7/2016 माने पार्टनार दुजने ठीक करिले डिसाइड करिले जे तेउलुकर कैपिटल कि है 6 lakh फिक्स करिबो माने 6 lakh ले इनक्रीज कर दिबो. तो आमि जानो अलरेडी पार्टनार जने कैपिटल आसले एक्स 3 lakhs और वाई 2,50,000 किन्तु कि करिसे 1/7/2016 तेउलुकर जेतु कैपिटल हे कैपिटल इनक्रीज कर टोटल कैपिटल किमान कर दिबो फार्मखनर 6 lakhs कर दिबो बुली कइसे. सो आगते जदि 1/1/2016 टोटल कैपिटल चाँ फर्म कि हम 3 lakhs प्लस 2,50,000 दैट मीन्स 5,50,000 हम 3 lakhs आ 3 lakhs प्लस 2,50,000 इनिशियल कैपिटल आज पार्टनार्स कीजन. सो टोटल हम 5,50,000 किंतु ऑन 1/7/2016 कि करिले पार्टनार्स कीजर कैपिटल तो चेन्ज कर पे 6 lakh फिक्स करिले और ये 6 lakh जो कैपिटल हम ये 6 lakh भर कौन किमान कैपिटल कन्ट्रीब्यूट कर तार रेसियो तो किसे इन देयर प्रॉफिट शेयरिंग रेसियो प्रॉफिट शेयरिंग मते कैपिटल तो कन्ट्रीब्यूट कर लगे 6 lakh कैपिटल डिस्ट्रीब्यूट हम मानने पार्टनार दुजर मजद. नेक्स्ट कि अकॉर्डिंगलि दे इंट्रोड्यूस एक्सट्रा कैपिटल और उइड्रो एक्सेस कैपिटल. सो कि कैसे आम जी न्यू कैपिटल कैसे 6 lakh 6 lakh तो लगे आम पार्टनार दुजर मजद 3:2 रेसियो आम डिस्ट्रीब्यूट कर लगे और 3:2 रेसियो जी 6 lakh कैपिटल डिस्ट्रीब्यूट कर दीम सीट फार्म कि है न्यू कैपिटल हम फार्म न्यू कैपिटल और तार जी डिफारेन्स हम न्यू कैपिटल एंड ओल्ड कैपिटल. ओल्ड कैपिटल माने आम कब पार 3 lakh और 3 lakh और 2,50,000 तो आम पार्टनार दुजर ओल्ड कैपिटल भी कब पार पुराना मैंने 1/1/2016 इन कैपिटल आसे कि कहले फार्म जी कैपिटल 6 lakh इनक्रीज कर दिले इनक्रीज कर दियार पिछत इतना पार्टनार दुजन आम लगे 3:2 रेसियोर न्यू कैपिटल तो आम कन्ट्रीब्यूट कर लगे 6 lakh तो आम 3:2 रेसियो डिस्ट्रीब्यूट कर दीम और डिस्ट्रीब्यूट कर जी पार्टनार कैपिटल हम सीट हम न्यू कैपिटल और सी न्यू कैपिटल न्यू कैपिटल और ओल्ड कैपिटल न्यू कैपिटल और ओल्ड कैपिटल मजद जी डिफारेन्स हम मजद जी डिफारेन्स हम सी डिफारेन्स तो कि
যার কম হ'ব সি নতুন এক্সট্ৰা কেপিটেল কণ্ট্ৰিবিউট কৰিব লাগিব ফাৰ্মখনলৈ দিব লাগিব, আৰু যাৰ অল্ড কেপিটেল বেছি হৈ থাকিব সেই পাৰ্টনাৰজনে কি হয় ফাৰ্মখনৰ পৰা এক্সট্ৰা কেপিটেলটো উইথড্ৰ কৰি ল'ব। চ' কুৱেশ্যনটো সেইটো কৈছে। নেক্সট, দ্য পাৰ্টনাৰশ্বিপ ডিড প্ৰভাইডেড দ্য ফল'য়িং, আৰু ফাৰ্মখনত এখন কি হয় পাৰ্টনাৰশ্বিপ ডিডো আছে, আৰু পাৰ্টনাৰশ্বিপ ডিডত কি কৈছে চোৱা। ফাৰ্ষ্টটো কৈছে দ্য ইণ্টাৰেষ্ট অন কেপিটেল 12%, কেপিটেলৰ পৰা ইণ্টাৰেষ্ট দিব 12%। নেক্সট দিব ইণ্টাৰেষ্ট অন ড্ৰয়িংছ 18%, যিবিলাক পাৰ্টনাৰ আছে এমাউণ্ট ফাৰ্মখনৰ পৰা উইথড্ৰ কৰিব তাৰ ওপৰত 18% ইণ্টাৰেষ্ট চাৰ্জ কৰা হ'ব। নেক্সট কৈছে চেলাৰী কথা কৈছে, মান্থলি চেলাৰী অফ 2000 to X এণ্ড মান্থলি চেলাৰী ৰুপিজ 1500 পাৰ মান্থ টু ৱাই। চ' মই ক'লোৱে চেলাৰী কথা আগতেই কৈছোঁ যে কি হয় আমি এনুৱেল ফিগাৰ ল'ব লাগিব, ইয়েৰলি ফিগাৰ আমি কনভাৰ্ট কৰি ল'ব লাগিব। যাত মান্থলি দিছে আমি ইয়েৰলি কনভাৰ্ট কৰি ল'ব লাগিব, মানে ইনটু 12 কৰিব লাগিব আমি। অ'কে, নেক্সট কৈছে যে ড্ৰয়িংছ অফ এক্স এণ্ড ৱাই ডিউৰিং দ্য ইয়াৰ 2016 ৱেয়াৰ ফল'জ। এক্স আৰু ৱাইয়ে যি ড্ৰয়িংছ কৰিছিলে সেই ড্ৰয়িংছটো ইয়াত টেবুলৰ ফৰ্মত দিয়া আছে, ইয়াৰ 2016 কি কি ড্ৰয়িংছ কৰিছিলে কোনটো ডেটত মেনশ্যন কৰি থোৱা আছে। এক্সে ড্ৰ কৰিছিলে 30 June 20,000 আৰু ৱাই ড্ৰ কৰিছিলে উইথড্ৰ কৰিছিলে 15,000। নেক্সট 30 September আকৌ এগেইন উইথড্ৰ কৰিলে বা ড্ৰয়িংছ কৰিলে 20,000 and 25,000। চ' আমি সেইমতে কিমান পিৰিয়ডৰ কাৰণে ড্ৰয়িংছ কৰিছে সেইমতে আমি কি হয় কেলকুলেট ড্ৰয়িং ইণ্টাৰেষ্ট অন ড্ৰয়িংছ কেলকুলেট কৰিব লাগিব। নেক্সট কি কৈছে, ডিউৰিং দ্য ইয়েৰ এণ্ড ডেট 31 December 2016 দ্য ফাৰ্ম আৰ্ণ এ প্ৰফিট অফ 150,000। ইয়াত কি হয় ফাৰ্মখনে কিমান প্ৰফিট আৰ্ণ কৰিছে সেইটো ইয়াত মেনশ্যন কৰা আছে 150,000, যিটো নেকি আমি এপ্ৰপ্ৰিয়েশ্যন একাউণ্টখন ষ্টাৰ্ট কৰোঁ। এণ্ড 10% অফ দিছ প্ৰফিট, কি কৈছে ইয়াৰ সেই যিটো প্ৰফিটৰ তাৰ 10% কি কৈছে বুলি কৈছে, দিছ প্ৰফিট ৱাজ ট্ৰান্সফাৰ টু জেনেৰেল ৰিজাৰ্ভ। তো আমিতো ৰিজাৰ্ভলৈ ট্ৰান্সফাৰ কৰা যিটো আইটেম হয় বা যিটো ট্ৰানজেকশ্যন হয় সেইটোতো আমি এপ্ৰপ্ৰিয়েশ্যন একাউণ্টত শ্ব' কৰোঁ। চ' যিটো প্ৰফিট আছে ফাৰ্মখনৰ সেই প্ৰফিটৰে 10% কি কৈছে জেনেৰেল ৰিজাৰ্ভলৈ ট্ৰান্সফাৰ কৰিছে বুলি কৈছে। চ' ইয়াৰ ইউ আৰ ৰিকুৱাৰ্ড টু প্ৰিপেয়াৰ সেই 3খন একাউণ্ট প্ৰিপেয়াৰ কৰিবলৈ কৈছে। চ' এইটোৱে আছিলে কুৱেশ্যনটো। চ' নেক্সট আমি চাওঁ কেলকুলেশ্যন ফালে, আমি এতিয়া কি কি কেলকুলেশ্যন কৰিব লাগিব। চ' আমি জানোৱেই ইয়াত যিহেতু ইণ্টাৰেষ্ট অন কেপিটেলৰ কথা কৈছে, চ' এইটোতো কেলকুলেট কৰিব লাগিবই, লগতে ইণ্টাৰেষ্ট অন ড্ৰয়িংছ সেইটোও কেলকুলেট কৰিব লাগিব। চেলাৰীটো আমি সেই একাউণ্টখনৰ ভিতৰতে আমি শ্ব' কৰিব পাৰোঁ চেলাৰী। চ' ড্ৰয়িংছৰ এমাউণ্টবিলাক দি থোৱা আছে। চ' এইকেইটাই হ'ল মেইন কেলকুলেশ্যন, ইণ্টাৰেষ্ট অন কেপিটেল, ইণ্টাৰেষ্ট অন ড্ৰয়িংছ। চ' সেইবিলাক কৰাৰ আগতে আমি ফাৰ্ষ্ট কৰি ল'ব লাগিব পাৰ্টনাৰ্ছবিলাকৰ নিউ কেপিটেলটো কেনেকৈ ডিষ্ট্ৰিবিউট কৰা হ'ব। যিটো 6 lakh ফিক্স কৰিছে টোটেল কেপিটেল ফাৰ্মখনৰ টোটেল কেপিটেলটো 6 lakh কি হয় ইনক্ৰিজ কৰা হ'ল। চ' ইনক্ৰিজ কৰা হোৱাৰ পিছত, ইনক্ৰিজ কৰাৰ পিছত ফাৰ্মখনত পাৰ্টনাৰ্ছবিলাকৰ নিউ কেপিটেল কিমান হ'ব, চ' সেইটো আমি ফাৰ্ষ্ট কেলকুলেশ্যন কৰি ল'ব লাগিব। অ'কে, যদি ফাৰ্ষ্ট আমি কেলকুলেশ্যনটো চাওঁ, কেলকুলেশ্যন অফ নিউ কেপিটেল, আমি ফাৰ্মখনৰ নিউ কেপিটেল কেলকুলেট কৰি ল'ব লাগিব ফাৰ্ষ্ট। চোৱা, এতিয়া ফাৰ্মখনৰ ফাৰ্ষ্ট যিটো ইনিচিয়েল কেপিটেল আছিলে পাৰ্টনাৰ্ছবিলাকৰ, এক্সৰ আছিলে 3 lakh আৰু ৱাইৰ আছিলে 2 lakh 50,000। অ'কে, এইটো ইনিচিয়েল কেপিটেল আছিলে যেতিয়া 1/1/2016 এইটো কেপিটেল আছিলে। অ'কে, কিন্তু কি কৰিলে 1/7/2016 কি কৰিলে ফাৰ্মখনৰ কেপিটেলটো ইনক্ৰিজ কৰিলে 6 lakh। চ' যদি আমি ইনিচিয়েল টোটেল কেপিটেলটো চাওঁ 3 lakh + 2 lakh 50,000, ডেট মিনছ 5 lakh 50,000 ফাৰ্মখনৰ ইনিচিয়েল কেপিটেল আছিলে। কিন্তু 1/7/2016 সেই কেপিটেলটো কি কৰিলে ইনক্ৰিজ কৰিলে 6 lakh। চ' এতিয়াতো আমি এতিয়া টোটেল ফাৰ্মখনৰ 6 lakh ইনক্ৰিজ কৰা হ'ল টোটেল কেপিটেল অফ দ্য ফাৰ্ম। কিন্তু এতিয়া আমি চাব লাগিব যদি টোটেল কেপিটেল অফ দ্য ফাৰ্মখন যদি 6 lakh হয় তেতিয়াহ'লে পাৰ্টনাৰকেইজনৰ মাজত কোনে কিমান কেপিটেল কণ্ট্ৰিবিউট কৰিব সেইটোতো আমি কেলকুলেট কৰিব লাগিব। চ' সেইটো কেলকুলেট কৰিবলৈ আমাক লাগিব প্ৰফিট শ্বেয়াৰিং ৰেচিঅ'টো, যিটো নেকি কুৱেশ্যনত ডিমেনশ্যন কৰি থোৱা আছে 3:2। চ' যদি নিউ কেপিটেলটো আমি 3:2 ৰেচিঅ'ত আমি ডিষ্ট্ৰিবিউট কৰি দিওঁ সেইটোৱে হ'ব পাৰ্টনাৰ্ছবিলাকৰ নিউ কেপিটেল, নিউ কেপিটেল। চ' এতিয়া যদি কৈ চোৱা কেলকুলেশ্যনটো, ইয়াত চোৱা যিটো 6 lakh আছিলে, চ' আগৰটো আমাৰ এতিয়া দৰকাৰ নাই, আগৰটো আমাৰ এতিয়া দৰকাৰ নাই, জাষ্ট আমি কেপিটেল কোনে ইণ্ট্ৰডিউচ কৰিব আৰু কোনে ফাৰ্মখনৰ পৰা কেপিটেলটো উইথড্ৰ কৰি ল'ব
সেইটো কেলকুলেশ্যন কৰোঁতে আমাৰ ইনিচিয়েল কেপিটেলটো দৰকাৰ হ'ব, এই ইনিচিয়েল কেপিটেলটো। সো ফাৰ্ষ্ট আমি চাই লওঁ নিউ কেপিটেল অফ দ্য ফাৰ্ম আমি কেনেকৈ কেলকুলেট কৰিম। অ'কে, সো ফাৰ্মখনৰ নিউ টোটেল কেপিটেলটো কিমান হ'ল, 6 লাখ হ'ল। এই 6 লাখটো আমি কেনেকৈ ডিষ্ট্ৰিবিউট কৰিম, যিটো প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' 3:2 ৰেচিঅ'ত ডিষ্ট্ৰিবিউট কৰিম পাৰ্টনাৰ্ছ দুজনৰ মাজত। এতিয়া গতিকে কি হ'ব, এক্সৰ নিউ কেপিটেল হ'ব কিমান, 3,60,000, যিহেতু 6 লাখ × 3/5 টোটেল 3:2, যে টোটেল শ্বেয়াৰ হৈছে 5, চ' সেইকাৰণে এক্সৰ আছিলে 3 proportion, চ' সেইকাৰণে 3/5 কৰিলোঁ আমি, 3,60,000 হ'ল নিউ কেপিটেল এক্সৰ, আৰু ৱাইৰ নিউ কেপিটেল কিমান হ'ল, 2,40,000। এতিয়া যদি কম্পেয়াৰ কৰোঁ আমি অল্ড কেপিটেল আৰু নিউ কেপিটেলৰ মাজত যদি কম্পেয়াৰ কৰোঁ, এতিয়া চোৱা এক্সৰ অল্ড কেপিটেল আছে 3 লাখ আৰু নিউ কেপিটেল হ'ল কিমান, 3,60,000। চ' এতিয়া আমি কি ক'ম, যে এক্সৰ আগতে আছিলে 3 লাখ আৰু এতিয়া হ'ব লাগে, যিটো নিউ কেপিটেল ফাৰ্মখনৰ হ'ব লাগে সেইটো হ'ল 3,60,000 হ'ল। চ' এতিয়া মিষ্টাৰ এক্সে কি কৰিব, ফাৰ্মখনলৈ নতুন কেপিটেল কি কৰিব লাগিব, কণ্ট্ৰিবিউট কৰিব লাগিব। তেতিয়াহে মিষ্টাৰ এক্সৰ বা এক্স পাৰ্টনাৰজনৰ কি হয়, কেপিটেলটো 3,60,000 ইনক্ৰিজ হ'ব, আগতে 3 লাখ আছিলে বিগিনিং অফ দ্য ইয়েৰত, ইয়েৰটো বিগিন হওঁতে 3 লাখে আছিলে কেপিটেল, কিন্তু আমাৰ কি হয় 1/17 যিহেতু ফাৰ্মখনৰ কেপিটেলটো বঢ়াই দিয়া হ'ল, সেইকাৰণে কি কৰিব লাগিব, যোনে যিমান শ্বেয়াৰ পাব সেইমতে আমি নিউ কেপিটেল কেলকুলেট কৰিব লাগিব। সো দেট মিনছ মিষ্টাৰ এক্সৰ নিউ কেপিটেল হ'ব লাগে 3,60,000, কিন্তু ইনিচিয়েলি কিমান কেপিটেল আছিলে, 3 লাখ আছিলে। সো সেইটো কাৰণে কি কৰিব লাগে, 60,000 কেপিটেল এটা মিষ্টাৰ এক্সে কি হয় ফাৰ্মখনলৈ কণ্ট্ৰিবিউট কৰিব লাগিব বা ইণ্ট্ৰডিউচ কৰিব লাগিব বা আমি দিব লাগিব বুলি আমি ক'ব পাৰোঁ। ক্লিয়াৰ? সো নেক্সটটো কৈছে ৱাইৰ নিউ কেপিটেল কিমান হ'ল, 2,40,000। সো এই আগৰ কিন্তু ৱাইৰ ইনিচিয়েল কেপিটেল কিমান আছিলে, 2,50,000 আছিলে বিগিনিঙতে, ৱাইৰ যিটো কেপিটেল আছিলে 2,50,000, বাট যেতিয়া ফাৰ্মখনৰ কেপিটেলটো ইনক্ৰিজ কৰি দিয়া হ'ল, টোটেল কেপিটেলটো 6 লাখলৈ ইনক্ৰিজ কৰি দিয়া হ'ল, তেতিয়া ৱাইৰ নিউ কেপিটেল হৈ গ'ল 2,40,000। এতিয়া চোৱা ৱাইৰ ইনিচিয়েল কেপিটেলহে 2,50,000 আৰু নিউ কেপিটেল হ'ল 2,40,000, মানে ৱাইৰ নিউ কেপিটেল হ'ব লাগে 2,40,000। চ' তেতিয়া ৱাই কি কৰিব, 10,000 এটা ফাৰ্মখনৰ পৰা উইড্ৰ কৰি ল'ব, তেতিয়া 2,40,000 হৈ যাব, গম পাইছেনে? চ' সেইটো কাৰণে আমি ক'ব পাৰোঁ যে কেপিটেল টু বি ইণ্ট্ৰডিউচ বাই এক্স, এক্স কি কৰিব লাগিব, কেপিটেল ইণ্ট্ৰডিউচ কৰিব লাগিব, কিমান কেপিটেল ইণ্ট্ৰডিউচ কৰিব লাগিব, যিটো নিউ কেপিটেল আছিলে, নিউ কেপিটেল মাইনাছ যদি অল্ড কেপিটেলটো মাইনাছ কৰি দিওঁ, সেই এমাউণ্টটোৱে হ'ব কেপিটেল ইণ্ট্ৰডিউচ, সেই এমাউণ্টটোৱে কি কৰিব লাগিব, এক্সে কেপিটেল ইণ্ট্ৰডিউচ কৰিব লাগিব। নেক্সট আছে কেপিটেল উইড্ৰন টু বি উইড্ৰন বাই ৱাই, কেলৈ ৱাই উইড্ৰ কৰিব কেপিটেল, বিকজ ৱাইৰ ইনিচিয়েল কেপিটেল হে 2,50,000, বাট যিটো নিউ কেপিটেল অফ দ্য ফাৰ্ম, ৱাইৰ নিউ কেপিটেল কিমান হ'ব, 2,40,000 হ'ব লাগে। চ' সেইটো কাৰণে 10,000 এটা কি হ'ব, ৱাইয়ে ফাৰ্মখনৰ পৰা উইড্ৰ কৰি ল'ব, লৈ ল'ব, উইড্ৰ কৰি ল'ব। সো 2,50,000 আছিলে ইনিচিয়েল কেপিটেল আৰু নিউ কেপিটেল হ'ল ফাৰ্মখনৰ, ৱাইৰ মানে কেপিটেল ফাৰ্মত কেপিটেল হ'ব লাগে 2,40,000। সো 10,000টো ৱাইৰ কি কৰিব, ফাৰ্মখনৰ পৰা উইড্ৰ কৰি ল'ব লাগিব। সো এইটোৱে আছিলে কেলকুলেশ্যন অফ নিউ কেপিটেল আৰু কোনে কিমান মানি উইড্ৰ কৰিব, কোনে কিমান মানি ফাৰ্মখন ইণ্ট্ৰডিউচ কৰিব, এইটো কেলকুলেশ্যন আছিলে। অ'কে, নেক্সট এটা কেলকুলেশ্যন আহে ইণ্টাৰেষ্ট অন কেপিটেল। সো এইটো এটা ইম্পৰ্টেণ্ট কেলকুলেশ্যন হয়, কাৰণ কি হয়, ফাৰ্মখনৰ কেপিটেলটো চেঞ্জ হৈছে, ফাৰ্মখনৰ কেপিটেলটো চেঞ্জ হৈছে, কেনেকৈ চেঞ্জ হৈছে চোৱা, ফাৰ্ষ্ট ইনিচিয়েলি 1/1/2016 পৰা পাৰ্টনাৰ্ছবিলাকৰ কেপিটেল আছিলে, এক্সৰ কেপিটেল আছিলে 3 লাখ আৰু ৱাইৰ কেপিটেল আছিলে 2,50,000 হ'ল, এক্সৰ কেপিটেল আছিলে 3 লাখ আৰু ৱাই কেপিটেল আছিলে 2,50,000। চ' কিমানটোলৈকে আছিলে, আপ টু ওৱান, মানে আমি ক'ব পাৰোঁ 3,616। চ' ইমানটো ডেটলৈকে কেপিটেল আছিলে 3 লাখ আৰু এক্সৰ কেপিটেল আছিলে 3 লাখ, ৱাই কেপিটেল আছিলে 2,50,000। কিন্তু কুৱেশ্যনটোত কি কৈছে, 1/7/2016, মানে এইটো আই থিংক আগষ্ট,
2016 ফার্ম খনের ক্যাপিটাল ইনক্রিজ করে দিলে, যেটো আমি অলরেডি নিউ ক্যাপিটাল ক্যালকুলেট করে আছো। ফার্ম খনের ক্যাপিটাল কি হয়ে গেলগে, কি হয় ইনক্রিজ করলে 6 লাখলে, আর সেইমতে পার্টনার দুজনের মাজত কি হয় ক্যাপিটাল চেঞ্জ হয়ে গেল 2016 সো সেইকাৰণে আমি এই যেটো ইন্টারেস্ট অন ক্যাপিটাল ক্যালকুলেশনত আমি দুটা ফ্রেজত ক্যালকুলেট করব লাগিব। এটা আমি যেটো আমার নিউ ক্যাপিটাল চেঞ্জ নোহোৱা আগত আমার যেটো ক্যাপিটাল আছিলে তার উপর আমি ক্যালকুলেশন করিম 6 মান্থৰ কাৰণে, আৰু যেটো ফার্মখনত ক্যাপিটাল ইন্ট্রোডিউস করা হল, যেটো ইনক্রিজ করা হল 6 লাখলৈ ইনক্রিজ করে দিয়া হল, তারপর পার্টনারশিপ ক্যাপিটাল কেনেকে চেঞ্জ আহিলে, সেই চেঞ্জবিল মানে রিমেইনিং 6 মান্থ আমি এই নিউ ক্যাপিটালের উপর ইন্টারেস্ট ক্যালকুলেশন করব লাগিব। এটা যদি আমি ইন্টারেস্টর ফালে চাও, ইন্টারেস্ট অন ক্যাপিটাল যেটো অন 3 লাখ ফার্স্ট, যেটা 6 মান্থৰ কারণে হব 3 লাখ, কেলে হব কারণ ফার্স্ট জানুয়ারির ফার্মখনে স্টার্ট করেছে আর 2016 কি কৈছে নিউ ক্যাপিটাল ইন্ট্রোডিউস করেছে বলে কৈছে। ফার্মখনত কি হয় ক্যাপিটাল ইনক্রিজ করে দিছে আর সেইটো কারণে পার্টনার্সর ক্যাপিটাল 2016 পৰা চেঞ্জ হয়ে গেছে। সো ইয়ার আগর সময় 2016 আগর সময়লৈকে যিটো 6 মান্থৰ পিৰিয়ড হ'ব, সেই পিৰিয়ডটোৰ কাৰণে আমি আগৰ যিটো পুৰণা কেপিটেল আছে তাৰ ওপৰত আমি ইণ্টাৰেষ্ট কেলকুলেট কৰিম, আৰু 2016ৰ পৰা আমি কি কৰিম নিউ কেপিটেল ওপৰত আমি ইণ্টাৰেষ্ট কেলকুলেট কৰিম। ক্লিয়াৰ? চ' এতিয়া যদি চোৱা, তোমাৰ 3 লাখ আছিলে ইনিচিয়েল কেপিটেল, মানে আমি অল্ড কেপিটেল বুলি ক'ব পাৰোঁ। চ' 3 লাখৰ ওপৰত আমি কিমান কেলকুলেট কৰিলোঁ, 12% ৰেট আছিলে, আৰু 6 মান্থৰ কাৰণে আমি কেলকুলেট কৰিলোঁ, সেইটো হ'ল 18,000। নেক্সট আহিলে অন নিউ ক্যাপিটাল, যেটো চেঞ্জ হৈ পেলাই ক্যাপিটাল এক্সৰ ক্যাপিটাল কিমান হৈছিলেগে, নিউ ক্যাপিটাল 3,60,000 হৈছিলেগে, 12% ৰেট আৰু 6/12। নেক্সট 6 মান্থৰ কাৰণে আমি নিউ ক্যাপিটাল ওপৰত ইণ্টাৰেষ্ট কেলকুলেট কৰিব লাগিব। চ' 18,000 প্লাছ 21,600, টোটেল 39,600 হ'ল ইণ্টাৰেষ্ট অন ক্যাপিটেল অফ ৱাই, সৰি এক্স, ইণ্টাৰেষ্ট অন ক্যাপিটেল অফ এক্স, এক্সৰ ক্যাপিটেল হ'ব। চ' চিমিলাৰলি ৱাই ইজ দ্য চেম হ'ব, অল্ড ক্যাপিটেল আছিলে ৱাইৰ বা ইনিচিয়েল ক্যাপিটেল আছিলে 2,50,000, 12% আৰু 6 মান্থৰ কাৰণে 15,000। নেক্সট আহিলে 2,40,000 যিটো নিউ ক্যাপিটেল হ'ল ৱাইৰ, 12% এণ্ড 6/12 6 মান্থৰ কাৰণে, চ' টোটেল হ'ব 29,400। চ' এইটো আছিলে ইণ্টাৰেষ্ট অন ক্যাপিটেল অফ ৱাই হ'ল। চ' নেক্সট আহিলে ইণ্টাৰেষ্ট অন ড্ৰয়িংছ, ইণ্টাৰেষ্ট অন ড্ৰয়িংছ। চ' ইণ্টাৰেষ্ট অন ড্ৰয়িংছ, চ' ড্ৰয়িংছটো কিমান ড্ৰ কৰা হৈছে, উইড্ৰ কৰা হৈছে, সেইটো এমাউণ্টটো কুৱেশ্যন দি থোৱা আছে যে কি কৰিছিলে 30 জুনত উইড্ৰ কৰিছিলে। তো 30 জুনৰ পৰা যদি আমি ডিচেম্বৰলৈকে চাওঁ, ইয়েৰ এণ্ডিঙলৈকে চাওঁ, সেইটো 6 মান্থৰ কাৰণে আহিব ইণ্টাৰেষ্ট অন ড্ৰয়িংছ। 2,20,000 আছিলে এক্সৰ, 30 জুনত উইড্ৰ কৰিছিলে, 1,800 হ'ল তাৰ ওপৰত। নেক্সট আহিলে 20,000, সেইটো আহিব তোমাৰ 30 ছেপ্টেম্বৰত, 30 ছেপ্টেম্বৰত এইটো ড্ৰয়িংছ কৰিছিলে। তো ছেপ্টেম্বৰৰ পৰা 3 মান্থৰ কাৰণে ড্ৰয়িংছ কৰিলে, ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ, 30 ছেপ্টেম্বৰ, ডেট মিনছ অক্টোবৰ পৰা ষ্টাৰ্টিং হ'ব, অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ, চ' 3 মান্থৰ কাৰণে আমি কেলকুলেট কৰিলোঁ। চ' টোটেল হৈ গ'লগৈ 2,700 হৈ গ'ল ইণ্টাৰেষ্ট অন ড্ৰয়িংছ অফ এক্স, মানে পাৰ্টনাৰ এক্স। নেক্সট আহিলে ৱাইৰ আছিলে কি হয়, 15,000 আছিলে, 30 জুনত উইড্ৰ কৰিছিলে 15,000, 18% হ'ল ইয়াৰ ৰেটটো যিটো ইণ্টাৰেষ্ট অন ড্ৰয়িংছ। নেক্সট 6/12 6 মান্থৰ কাৰণে কেলকুলেট কৰিব লাগিব। নেক্সট আহিলে তোমাৰ 25,000, যিটো নেকি 30 ছেপ্টেম্বৰত ড্ৰয়িংছ কৰিছিলে, তাৰ ওপৰত আহিলে 18% আৰু 3/12 3 মাহৰ কাৰণে, 3 মান্থৰ কাৰণে, টোটেল হৈ গ'লগৈ 2,475 হৈ গ'ল ইণ্টাৰেষ্ট অন ড্ৰয়িংছ অফ ৱাই। অ'কে, চ' এতিয়া আমি কেলকুলেশ্যনৰ একাউণ্টৰ ফালে যাব পাৰোঁ। চ' এইখন আছিলে এপ্ৰপ্ৰিয়েশ্যন একাউণ্ট, প্ৰফিট এণ্ড লছ এপ্ৰপ্ৰিয়েশ্যন একাউণ্ট। চ' প্ৰফিট এণ্ড লছ এপ্ৰপ্ৰিয়েশ্যন একাউণ্টটো আমি জানোৱেই সদায় কিহে ষ্টাৰ্ট হ'ব, নেট প্ৰফিটেদি ষ্টাৰ্ট হ'ব, যিহেতু প্ৰফিট এণ্ড লছ একাউণ্টখনে নেট প্ৰফিট শ্ব' কৰিব।
सो नेट प्रफिटे आम क्रेडिट साइड लो कि आम नेट प्रफिट तो प्रफिट एंड लॉस अकाउंट डेबिट साइड शो कर सो आम एप्रोप्रिएशन लो अकाउंट लो क्रेडिट साइड शो हम सो आम ऑलरेडी डिस्कस कर सो नेट प्रफिटे स्टार्ट हल नेक्स्ट आहिले क्रेडिट साइड आउ एटा आइटम आहे इंटरेस्ट ऑन ड्रॉइंग्स आहे इंटरेस्ट ऑन ड्रॉइंग्स 2700 आसिले एक्स और एंड 2475 आसिले वाई सो टोटल हल 5175 सो क्रेडिट साइड एटा आइटम आहे मेनली नेक्स्ट इज द डेबिट साइड प्रॉफिट प्रॉफिट एंड लॉस एप्रोप्रिएशन अकाउंट और डेबिट साइड कौन बिलाक आइटम आहिबो जी बिलाक पार्टनर्स शेयर होय जी बिलाक पार्टनर्स शेयर होय बा आम जेनेरल एनी रिजार्व हमें आम ट्रांसफार करूँ जब आम कि रिजार्वबाक आम ट्रांसफार करूँ एनी रिजार्व हम पे जेनेरल रिजार्व हम पे वर्कमेन कम्पेन्सेशन रिजार्व हम पे सो यहाँ रिजार्व जो ट्रांसफार करूँ सो यू डेबिट साइड शो कर सो इतना फार्ष्ट तो कैसे टू जेनेरल रिजार्वर जो कंडिशन दी थे आसे सो जिमानटो प्रॉफिट आसे हे प्रॉफिटर 10% की जेनेरल रिजार्व ट्रांसफार करा हबो यात आसिले तुम्हार प्रॉफिट 150,000 और तार 10% जदि आमी कैलकुलेट करूँ 150,000 और 10% हले 15,000 हबो 150,000 इनटू 10/100 सो 100 होगले तो जीरो बुझ जाबो पले 10 इनटू आमी जदि इनटू कोइ दो 15,000 आमी अमाउंट पाम सो यू हो गल ट्रांसफार टू द जेनेरल रिजार्व नेक्स्ट आहिले पार्टनर सैलरी तो कथा कलुए जीतु आम पार्टनर सैलरी तो किहत दिया मान्थली दिले एट दिले एक्स दी 2000 आम तक कि लगे 12 टू प्ला इंटू कर दी लगे कैल दी लगे कारण मान्थली 2000 सैलरी पासी और आम कि सदा एकाउंट्स इयरलि बेसिस शो करूँ सो इतना तुम्हारे 24,000 हम एक्सर सैलरी और वाइर हम 18,000 के हम वाइ आई थिंक 1800 सैलरी वाइ सैलरी आसे 1500 1500 पार मान्थ सो जो 1500 पार मान्थ 1500 इंटू 12 टोटल हम 18,000 हम वाइर सैलरी हम सो ओके 18,000 आहिले वाई सैलरी सो टोटल हल 42,000 सैलरी नेक्स्ट आहिले इंटरेस्ट ऑन कैपिटल जी आम ऑलरेडी कैलकुलेट कर इंटरेस्ट ऑन कैपिटल सो 39,600 एक्सर और वाई से 29,400 टोटल 69,000 सो यह आइटेम जी प्रॉफिट एंड लॉस अकाउंट डेबिट साइड शो कर लास्ट जी आइटेम आसो कि आम डिविजिबल प्रॉफिट सो डिविजिबल प्रॉफिट तो आम के कैलकुलेशन करूँ क्रेडिट साइड जी टोटल थके क्रेडिट साइड टोटल तो आम करूँ जब आइटेम आम पार्टनार्सबाक दिया हल ट्रांसफार जेनेरल रिजार्व ट्रांसफार कर हल सभी लेस कर पिछत यह तीन आइटेम लेस कर पिछत जी एमाउंट रिमेनिंग थी जाटे कब डिविजिबल प्रॉफिट सो डिविजिबल प्रॉफिट तो आम कर डिविजिबल प्रॉफिट तो आम पार्टनार्सर कि है पार्टनार्स शेयर है पार्टनार्स एज ए शेयर प्रॉफिट डिविजिबल प्रॉफिट तो पा सो सोकार आम कि पार्टनार्सर मजद डिस्ट्रीब्यूट कर दीम इतना डिस्ट्रीब्यूट आम के करम डिस्ट्रीब्यूट जी निकी क्वेश्चन तो दी थोड़ा जी प्रफिट शेयरिंग रेसियो जी दिया थ्री टू टू ये थ्री टू टू रेसियो आम कि डिविजिबल प्रफिट तो कि डिस्ट्रीब्यूट कर दीम और इतना आउ एट कथा मन रखा जो डिविजिबल प्रफिट तो आम कौन एकाउंट ट्रांसफार कर कौन एकाउंट ट्रांसफार कर फार्ष्ट आम चाह लगे कौन मेथड आम प्रैक्टिकल तो करा हुआ है प्रैक्टिकल तो कौन मेथडर कथा कैसे सही मते आम अकाउंट किखन माने अकॉर्डिंगली आम अकाउंट ट्रांसफार कर लगे जदि आम क्यों फिक्स कैपिटल मेथडर कथा आम सदा कि करेंट अकाउंट ट्रांसफार कर लगे सो करेंट अकाउंट के लिए ट्रांसफार करूँ जी ऑलरेडी मैं कलुए जो करेंट अकाउंट जो फिक्स कैपिटल है तो आम दोन अकाउंट प्रिपेयर करूँ एन से कैपिटल अकाउंट और एन से करेंट अकाउंट ओके सो सोने फिक्स कैपिटल मेथड करी जो कारण आम करेंट अकाउंट ट्रांसफार कर लगे सो इतना डिविजिबल प्रॉफिट तो मैं ट्रांसफार करूँ टोटल जी प्रॉफिट आसे डिविजिबल प्रॉफिट तक आम थ्री टू रेसियो डिस्ट्रीब्यूट कर दिल सीटे हल डिविजिबल प्रॉफिट नेक्स्ट आहिले पार्टनार्स कैपिटल अकाउंट सो इत चुआ इतना पार्टनार्स जीतु फिक्स कैपिटल मेथड बुली कैसे फिक्स कैपिटल मेथड बुली क्या फिक्स कैपिटल मेथड आम दोन अकाउंट प्रिपेयर करूँ कैपिटल अकाउंट और करेंट अकाउंट है ना
So, fixed capital method of idea, jikhan capital account ami prepare korim, he capital account khonot only capital amount bilakhe ami show korim. Partners e kiman capital contribute korise firm khon le, he amount to ami show korim. Aru jibilak jikhon ami current account prepare korim, tat ki hobo partners bilakor jibilak share hobo. Partners bilakor jibilak share hobo. For example, salary to the partners, commission to the partners, profit of the partners, jitu ami divisible profit to as a profit distribute korisilu, he profit bilak gusi jabo amar current account ole tar uporu jitu ami interest amount to firm khonor pra withdraw korisilu interest amount sorry jitu drawings ami firm khonor pra withdraw korisilu he drawings tu ami current account ot show korim capital account ot only capital capital account ot only partners kiman capital contribute korise only capital tu he show kora hobo hetu karone koise fixed capital method capital horai fixed hoi thakibo okol ami capital tu he show korim capital account ot okay So, here is the sound. First, the capital account is the liabilities account. How do you credit balance? Credit balance is credit side. First, our opening balance is credit side. So, credit balance. So, here is the capital account start with credit side. So, the partners is the initial capital. Here is the start. ক্লিয়ার যেটো ব্যালেন্স লাভ হয় ডেবিট সাইডে ব্যালেন্স শো কৰিব সো ইয়াৰ যেটো ইনিশিয়াল ক্যাপিটাল আছিলে 103 লাখ আৰু ওয়াইৰ আছিলে 250000 ইনিশিয়াল ক্যাপিটাল আমি যেটো কোয়েশ্চন অলৰেডি ক্যালকুলেশন কৰি আহিছো 3 লাখ আৰু 250000 আছিলে এটো ইনিশিয়াল ক্যাপিটাল বা ওল্ড ক্যাপিটাল বুলি আমি কওঁ পৰ পার্টনাৰছ নেক্সট কি হল নেক্সট যেটো নিউ ক্যাপিটালৰ কথা কৈছিলে নিউ ক্যাপিটালৰ কথা কৈছিলে যেটো 6 লাখ হলে কি হয় ফাৰ্মখনে ইনক্রিজ কৰি দিছিলে 6 লাখ হলে ক্যাপিটাল টু So, tetia he new capital log ami jetia partners bilak amra distribute korisilu tetia partners bilak capital kiman kiman hoisile 360000 aru 240000 hoisile so etuk ami kobo paru je closing capital bili ami kobo paru ba new capital bili ami kobo paru mane ki korisile partners bilake decision loisile je partners bilakor je capital he capital total capital to firm khono ki 6 lakh hole increase koi dibo eta decision loisile সো হেতু কারণে আমি ধরি লব লাগিব যে পার্টনারসৰ যেটো ক্যাপিটাল হেতু ক্লোজিং ব্যালেন্স টু কি হ'ব 6 লাখ হৈ যাব পার্টনারসৰ যেটো ক্যাপিটাল দুজন পার্টনার যেটো ক্যাপিটাল টোটাল কৰি পেলাই নি হেতু 6 লাখ হ'ব লাগিব সো ইনিশিয়াল আছিল 3 লাখ আৰু আৰু 250000 আৰু ক্লোজিংত কিমান হৈ যাব লাগিব হেতু কৈছিলে 360000 আৰু 240000 যেটো আমি অলৰেডি ক্যালকুলেশন কৰি আহিছো হল সো এটো আছিল ক্লোজিং ব্যালেন্স তাৰ পিছত যিটো এমাউণ্ট উইড্ৰ কৰিব বা ইন্ট্ৰডিউচ কৰিব সেইমতে আমি শ্ব' কৰিব লাগিব যদি এজন পাৰ্টনাৰে ফাৰ্মখনলৈ কেপিটেল ইন্ট্ৰডিউচ কৰে তেতিয়া জাৰ্নেল এণ্টিটিউ হয় কেছ একাউণ্ট ডেবিট টু কেপিটেল একাউণ্ট কেছ একাউণ্ট ডেবিট টু কেপিটেল একাউণ্ট চ' সেইটো কাৰণে কি হৈছে আমাৰ এণ্টিটিউ আমাৰ যিটো ক্যাপিটাল ইন্ট্রোডিউস করা এন্টিটিউ আমার ক্রেডিট সাইডে আহিছে বাই ক্যাশ অ্যাকাউন্ট কোনে ইন্ট্রোডিউস কইছিলে পার্টনার এক্স এ 60000 অ্যামাউন্ট এটা কি ফার্ম খনলে দিছিলে দিবলগা হৈছিলে যেহেতু ইনিশিয়াল ক্যাপিটাল আছে 33 লাখ আৰু ক্লোজিং ক্যাপিটাল হলগে 360000 মানে ফার্ম খনৰ ক্যাপিটাল এক্সৰ ক্যাপিটাল হবলৈ 360000 কিন্তু ইনিশিয়ালি 3 লাখ ক্যাপিটাল কন্ট্রিবিউট কৰি থৈছিলে সো এক্সট্রা হেকানে 60000 ক্যাপিটাল কি কন্ট্রিবিউট কৰিব লাগিব যে তাৰ এণ্টিটিউ কলৱে ক্যাশ একাউণ্ট ডেবিট টু ক্যাপিটেল একাউণ্ট সো যিহেতু আমি ক্যাপিটেল একাউণ্ট কৰি আছো সেইটো কাৰণে কি হ'ব ক্যাপিটেল মানে ক্রেডিট সাইডে গুচি আহিব বাই ক্যাশ একাউণ্ট বুলি অকে নেক্সট আমি পাইছিলোঁ যিটো ৱাইৰ যিটো ক্যাপিটেল আছিলে ৱাইৰ ক্যাপিটেলটো ইনিশিয়েলি মানে অল্ড ক্যাপিটেলটো বেছি হৈ আছিলে 250000 হৈ আছিলে আৰু যেতিয়া আমি ৱাইৰ নিউ ক্যাপিটেল কেলকুলেশ্যন কৰিলোঁ তেতিয়া আমি পালোঁ যে ৱাই 240000 একচুৱেলি মানে 240000 ক্যাপিটেল ফাৰ্মখনলৈ দিব লাগে কিন্তু ইনিশিয়েলি ওয়াই 250000 ক্যাপিটাল দি থৈছিলে সো হেতু কাৰণে কি কৰিব ওয়াই 10000 এমাউণ্ট কি হয় উইথড্ৰ কৰি লব ফাৰ্মখনৰ পৰা সো যেতিয়া এজন পাৰ্টনাৰে ফাৰ্মখনৰ পৰা ক্যাপিটাল উইথড্ৰ কৰে তাৰ এণ্টিটিউ হয় পাৰ্টনাৰছ ক্যাপিটেল একাউণ্ট ডেবিট টু ক্যাশ একাউণ্ট পাৰ্টনাৰছ ক্যাপিটেল একাউণ্ট ডেবিট টু ক্যাশ একাউণ্ট এণ্টিটিউ হয় সো হেতু কাৰণে আমি কি কৰিলোঁ পাৰ্টনাৰছ ক্যাপিটেল একাউণ্টৰ ডেবিট চাইডে লৈ আহিলোঁ টু ক্যাশ একাউণ্ট তো তোমালোকেতো অলরেডি লেজার একাউণ্ট বনাই আহিছা সো
10,000 টু কেছ একাউণ্ট ইয়াত কি কৈছে পাৰ্টনাৰ ৱাইয়ে কি কৈছে ফাৰ্মখনৰ পৰা 10,000টো উইড্ৰ কৰি লৈছে আৰু ক্ৰেডিট ছাইডে যদি 60,000 পাতিলোঁ এইটো হৈছে ফাৰ্মখনলৈ এক্সে কণ্ট্ৰিবিউট কৰিছে কেপিটেল অ'কে নেক্সট আহি গ'ল তোমাৰ পাৰ্টনাৰ্ছ কাৰেণ্ট একাউণ্ট পাৰ্টনাৰ্ছ কাৰেণ্ট একাউণ্ট চ' পাৰ্টনাৰ্ছ কাৰেণ্ট একাউণ্টত কোনবিলাক আইটেম আহে যি কেপিটেলটো যদি আমি ফিক্সড কেপিটেল মেথডত যদি ফিক্সড কেপিটেল মেথডত যদি আমি কুৱেশ্যন কৰোঁ তেতিয়া কেপিটেলটোৰ বাহিৰে যিবিলাক পাৰ্টনাৰ্ছবিলাকৰ শ্বেয়াৰ হ'ব বা যিবিলাক পাৰ্টনাৰ্ছবিলাকে ফাৰ্মখনলৈ দিব লাগিব বা পাৰ্টনাৰ্ছবিলাকে দিব লাগিব যে সেইবিলাক আইটেম আহে পাৰ্টনাৰ্ছ কাৰেণ্ট একাউণ্টত কেপিটেলটো বাদ দি যে কেপিটেলটোহে কেপিটেল একাউণ্টত আৰু কাৰেণ্ট একাউণ্টত বাকীবিলাক আইটেম কি কোনবিলাক ক'ত আহি যাব কাৰেণ্ট একাউণ্টত শ্ব' হ'ব চ' অ'কে ইয়াত এতিয়া কাৰেণ্ট একাউণ্টত কোনবিলাক আহিব যিবিলাক বাই চেলাৰী যিবিলাক পাৰ্টনাৰ্ছবিলাকক চেলাৰী দিয়া হৈছে বা ইণ্টাৰেষ্ট অন কেপিটেল এইবিলাক পাৰ্টনাৰ্ছবিলাকৰ কি হয় শ্বেয়াৰ হয় পাৰ্টনাৰ্ছবিলাকৰ ইনকাম হয় চ' সেইটো কাৰণে ক্ৰেডিট ছাইডে আহিছে গোটেইবিলাক আইটেম আৰু বাই প্ৰফিট এণ্ড লছ এপ্ৰপ্ৰিয়েশ্যন একাউণ্ট যিটো নেকি আমি প্ৰফিট যিটো প্ৰফিট আমি ডিষ্ট্ৰিবিউট কৰি থৈছিলোঁ এজ এ ডিভিজিবল প্ৰফিট এপ্ৰপ্ৰিয়েশ্যন একাউণ্টখন আমি শ্ব' কৰিছিলোঁ নহয় ডিভিজিবল প্ৰফিটটো সেইকাৰণে আহিছে বাই প্ৰফিট এণ্ড লছ এপ্ৰপ্ৰিয়েশ্যন একাউণ্ট যিটো আমি ডিভিজিবল প্ৰফিটটো আমি পাৰ্টনাৰ্ছবিলাকৰ মাজত দি দিয়া হৈছে এইটোৱে ক্ৰেডিট ছাইডে এইবিলাক আইটেম আহে পাৰ্টনাৰ্ছৰ শ্বেয়াৰবিলাক আহে আৰু ডেবিট ছাইডে কাৰেণ্ট একাউণ্টখনৰ ডেবিট ছাইডে আহিব যিবিলাক পাৰ্টনাৰ্ছবিলাকে ফাৰ্মখনক ৰিটাৰ্ণ কৰিব লাগিব ঘূৰাই দিব লাগিব বা পাৰ্টনাৰ্ছবিলাকক পাৰ্টনাৰ্ছবিলাকে ফাৰ্মখনক দিব লাগিব চ' এতিয়া যদি আমি চাওঁ পাৰ্টনাৰ্ছবিলাকে কি ফাৰ্মখনৰ পৰা কি লৈ থৈছিলে ড্ৰয়িংছ কৰি থৈছিলে এই ড্ৰয়িংছটো ঘূৰাই দিব লাগিব নেক্সট আহিলে ইণ্টাৰেষ্ট অন ড্ৰয়িংছ সেই ড্ৰয়িংছ কৰাৰ ওপৰত ইণ্টাৰেষ্টটো দিব লাগিব চ' এইবিলাক সেইকাৰণে ডেবিট ছাইডে শ্ব' কৰা হয় কাৰেণ্ট একাউণ্টৰ ডেবিট ছাইডে শ্ব' কৰা হয় চ' এতিয়া ড্ৰয়িংছ একাউণ্টত বেলেঞ্চ কিমান আছিলে আমি অলৰেডি কেলকুলেশ্যন কৰি আহিছিলোঁ ফাৰ্ষ্ট কি কৈছে ড্ৰয়িংছ একাউণ্ট ফাৰ্ষ্ট ড্ৰ কৰিছিলে চোৱা এক্সে ফাৰ্ষ্ট ড্ৰ কৰিছে 20,000 নেক্সট 30 ছেপ্টেম্বৰত ড্ৰ কৰিলে 20,000 টোটেল ড্ৰয়িংছ হৈ গ'ল কিমান 40,000 টোটেল ড্ৰয়িংছ হ'ল এক্সৰ নেক্সট ৱাই কিমান কৰিলে 15,000 কৰিছিলে ফাৰ্ষ্ট নেক্সট কি কৰিলে 25,000 চ' ৱাইৰ হৈ গ'ল 40,000 ৱাইৰ ড্ৰয়িংছ হৈ গ'ল 40,000 চ' সেইকাৰণে কাৰেণ্ট একাউণ্টখনত যিটো ড্ৰয়িংছৰ এমাউণ্ট শ্ব' কৰিব সেইটো কিমান হ'ব এক্স আৰু ৱাই দুইটাৰে 40,000 ড্ৰয়িংছ এমাউণ্ট আৰু সেই ড্ৰয়িংছৰ পৰা যিটো ইণ্টাৰেষ্ট দিয়া হ'ল সেইটোৰে ছেপাৰেটলি শ্ব' কৰা হৈছে 2700 আৰু এইটোতো ফিগাৰটো ভুল হৈ আছে 2475 হ'ব লাগে এইটো প্ৰিণ্টিং মিষ্টেক হ'ল 2475 হ'ব লাগে এইটো এইটো হ'ল ইণ্টাৰেষ্ট অন ড্ৰয়িংছ তাৰপিছত আমিতো বেলেঞ্চ উলিয়াই কেনেকৈ উলিয়াম বেলেঞ্চটো আমি জানোৱেই যে ক্ৰেডিট ছাইডৰ টোটেলৰ পৰা এই দুটা দিয়াৰ পিছত যিকেইটা আইটেম ডেবিট ছাইডে শ্ব' কৰা হ'ল সেইকেইটা মাইনাছ কৰি পেলাইনি যিটো বেলেঞ্চ থাকিব সেইটোৱে হ'ব ক্লজিং বেলেঞ্চ চ' কেপিটেল একাউণ্টৰ ক্লজিং বেলেঞ্চ হ'ব টু বেলেঞ্চ চি ডি চ' সেই ক্লজিং বেলেঞ্চটোকে আমি কি কৰোঁ আকৌ এগেইন আমি বি ডি কৰি দিওঁ ক্ৰেডিট ছাইডে গুচি আহে চ' এইটোৱে আছিলে কুৱেশ্যনটো চ' ডেটছ অল ফৰ টুডে থেংক ইউ